এইটো হৈছে এটা সম্পূৰ্ণ 12টা বাঁহী ছেট। ইয়াত এই বেছৰ পৰা জি চাপ স্মললৈকে 12টা বাঁহী আছে। এনে মই এটা দেখাইছোঁ। এইটো এ চাৰ্প, তাৰপিছত বি, তাৰপিছত চি চাৰ্প, ডি চাৰ্প, ই, এফ চাৰ্প, জি চাৰ্প। সম্পূৰ্ণৰূপে 4/4 টিউন কৰা হৈছে আৰু গতিকে উচ্চ মানদণ্ডৰ বাঁহৰ পৰা বাঁহীটো বনাইছোঁ। মই আপোনালোকক এই বাঁহীৰ টিউনটো শুনাই দিছোঁ বাৰু। মই প্ৰথমে এই বেছ এই বাঁহীটোকে অকণমান বজাই শুনাইছোঁ। অতি সুন্দৰ বজাবলৈ, একেবাৰে কোমল। এনেকৈ প্ৰত্যেকটো বাঁহীয়ে 4/4 টিউন কৰা হৈছে আৰু অতি ভাল কোৱালিটিৰ বাঁহৰ পৰা বনোৱা হৈছে। এই বাঁহী ছেটটো আচলতে মই বনাইছোঁ লখিমপুৰ নাৰায়ণপুৰৰ এজন বাঁহী বাদকৰ বাবে। তেখেতে আচলতে আজি বহুত দিন আগতেই মোক ছেটটো বনাবৰ বাবে কৈছিল, কিন্তু মই অলপমান সময় লৈছোঁ। কাৰণ এটা বাঁহী বনোৱাত যথেষ্টখিনি সময় দিবলগীয়া হয়। সেয়েহে এটা সময় লৈ মানে খুব সুন্দৰভাৱে টিউন কৰি মই বাঁহী ছেটটো বনাই উলিয়াইছোঁ। এতিয়া যিকোনো বাঁহী, মই আৰু এটা বাঁহী আপোনালোকক বাৰু দেখাইছোঁ। এইটো হৈছে ডি। ইয়াৰ টিউনটো অকণমান শুনাই দিছোঁ বাৰু আপোনালোকক। এনেদৰে প্ৰত্যেকটো বাঁহীয়েই যথেষ্ট সুন্দৰ বজাবলৈ। এইটো এটা হৈছে জি চাৰ্প একেবাৰে স্মল বাঁহীটো। মই এইটোক মই অকণ বজাই শুনাইছোঁ। এইটো হৈছে এটা সম্পূৰ্ণ লেফ্ট হেণ্ডেড বাঁহী ছেট। লেফ্ট হেণ্ডেড, তেওঁ যিহেতু লেফ্ট হেণ্ড বুলি কোৱাৰ কাৰণে মই লেফ্ট হেণ্ডত বনাইছোঁ। বহুত দিন বাঁহীৰ ওপৰত ভিডিঅ' দিয়া হোৱা নাই। আপোনালোকৰ যথেষ্ট অনুৰোধ আছে। অনুৰোধবিলাক মই পাই আছোঁ যদিও মোৰ বিশেষ সময়ৰ অভাৱৰ কাৰণে বাঁহী ভিডিঅ' দিব পৰা নাই। এতিয়াৰ পৰা মই বাঁহী নিৰ্মাণৰ ওপৰত আৰু ভিডিঅ' দিম। আপোনালোকৰ পৰা এ চাৰ্প হওক, চি চাৰ্প, এনেকুৱা বহু বাঁহী বনোৱাৰ ওপৰত ভিডিঅ' দিবলৈ অনুৰোধ আছে। গতিকে মই অতি সোনকালেই বাঁহীৰ ওপৰত ভিডিঅ' দিবলৈ চেষ্টা কৰিম। এতিয়া এই চি বাঁহীটোকে মই অকণমান বজাই শুনাইছোঁ।
আপোনালোকৰ যদি এনেকুৱা বাঁহীৰ প্ৰয়োজন মোৰ লগত যোগাযোগ কৰিব পাৰিব। ধন্যবাদ।